আৰু সম্ৰাটী 2024 ধেমাজি হিৰুচি হৈকালৈ গুৱাহাটী বিহু সন্মিলনৰ শ্ৰেষ্ঠ খিতাপ ধেমাজিৰে পাহাৰী বুঢ়া গোহাই হিৰত জিলিকিল বিহুৰাণীৰ বকু ডিব্ৰুগড়ৰ ঋতুপৰ্ণা দাসলৈ এই বছৰৰ বিহু কৰি খিতাপ বিহুৰাণীৰ পাহাৰী বুঢ়া গোহাইলৈ বিহুৰাণীৰ চলন্ত মুকুট আৰু স্থায়ী মুকুট আগবঢ়াইছে শ্ৰীযুতা বনমত দাস ডেকা ৰজাই তেওঁৰ প্ৰয়াত কন্যা দাসৰ পুনৰণ ডেকা ৰজাৰ সোঁৱৰণত লতাশিলত অনুষ্ঠিত ঐতিহ্যমণ্ডিত গুৱাহাটী বিহু সন্মিলনে ধেমাজিৰ দুই বিহুৱতীয়ে কঢ়িয়ালে শ্ৰেষ্ঠ বিহু সম্ৰাজ্ঞী আৰু বিহুৰাণীৰ খিতাপ দুই ধেমাজিৰ জীয়ৰী হিৰুশ্ৰী শইকীয়া আৰু পাহাৰী বুঢ়া গোহাই হিৰত জিলিকি বিহু সম্ৰাজ্ঞী আৰু বিহুৰাণীৰ বকু সমান্তৰালভাৱে ডিব্ৰুগড়ৰ ঋতুপৰ্ণা দাসে কঢ়িয়ালে এই বছৰৰ লতাশিলৰ বিহু পৰীক্ষিত কঠিন প্ৰতিযোগিতাখনে শীৰ্ষ সাতগৰাকী বিহুৱতীক পিছ পেলাই সম্ৰাজ্ঞীৰ সন্মান লাভ কৰিবলৈ কিমান প্ৰত্যাহ্বান নেওচি আগবাঢ়িবলগীয়া হৈছিল সংবাদ মাধ্যমৰ আগত জনালে হিৰুশ্ৰীয়ে আৰু সেয়া মই যেতিয়াৰ পৰা 2013 চনৰ পৰা নাচি আছোঁ বিহু তেতিয়াই মোৰ সপোন আছিলে যে এদিন নহয় এদিন মই এই সম্ৰাজ্ঞীৰ মুকুটটো মোৰ শিৰত জিলিকিব তাকেই প্ৰথমতেতো বহুত ভয় লাগিছিলে বহুত ভাল ভাল কম্পিটিটৰ্ছ আহিছিলে সকলোবোৰ বহুত বহুত টেলেণ্টেড বহুত বহুত ডাঙৰ ডাঙৰ খিতাপ তেখেতসকলে পাই আহিছে গতিকে তেখেতসকলৰ লগত প্ৰতিযোগিতা কৰাটো বহুত ডাঙৰ কথা আৰু ভয়ো লাগিছিলে মোৰ অলপ অলপ আৰু প্ৰশ্ন সিদ্ধান্ত হওঁতেও অলপ অলপ ভয় লাগিছিলে তথাপিও মই নিজৰ বেষ্ট দিবলৈ চেষ্টা কৰিছিলোঁ আজি সেয়া সম্ভৱ হ'ল গতিকে মই সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ লগতে মোৰ মা দেউতা ভাইটি তেখেতসকলে মোৰ কাৰণে বহুত কষ্ট কৰে তেখেতসকলৰ চেষ্টাৰ ফলতহে মই আজি এইখিনি কৰিব পাৰিছোঁ শ্ৰেষ্ঠ সন্মান লাভ কৰি হিৰুচিয়ে পুৰস্কাৰ হিচাপে লাভ কৰে ৰূপৰ মুকুট নগদ 1,10,000 সোণৰ মুদ্ৰা স্থায়ী বঁটা এটা টিভি এটা ফ্ৰিজ নেম কেয়াৰৰ তৰফৰ পৰা কৰ্মসংস্থাপন আৰু বহুতো আকৰ্ষণীয় পুৰস্কাৰ এটা পোষ্টমান মই বৰষাৰণী বিষয়ে ঘোষণা কৰিছোঁ গুৱাহাটী বিহু সন্মিলনী এইবাৰৰ বিহু সম্ৰাজ্ঞীৰ খিতাপ লাভ কৰিছে শ্ৰীমতী হিৰুশ্ৰী শইকীয়াই সমান্তৰালভাৱে বিহুৰাণী পাহাৰী বুঢ়া গোহাঁই আৰু বিহু কৰি ঋতুপৰ্ণা দাসেও জনালে কণ্টকময় প্ৰতিযোগিতাখনিত কৰা সংগ্ৰামৰ বিষয়ে প্ৰথমতেতো ঘৰতে চোতাল বিহু নচা তেনেকুৱা ধৰণে আৰম্ভ কৰি কৰি মঞ্চলৈ আহিলোঁ মা দেউতা বা সকলোৱে বহুত কষ্ট কৰিছে লগতে মোৰ বিৰুণাবিহী বিহু দলটোৰ কাৰণেও মই আজি ইমানখিনি সফলতা অৰ্জন কৰিবলৈ পাইছোঁ তাৰ কাৰণে বহুত বহুত ধন্যবাদ এই বছৰটো লগাই মোৰ 3 বছৰ হ'ব 3 বছৰ মই ট্ৰাই কৰিছোঁ আৰু 3 বছৰৰ অন্তত এইবাৰ মই বিহু কৰি খিতাপটি অৰ্জন কৰিছোঁ খুব ভাল লাগিছে একেদৰে গুৱাহাটী বিহু সন্মিলনখনিত শ্ৰেষ্ঠ ঢুলীয়াৰ সন্মান লাভ কৰে চিৰঞ্জীৱ বৰ্মন আৰু শ্ৰেষ্ঠ পেপুৱাৰ সন্মান লাভ কৰে যদুমণি গগৈ ভিডিঅ' জাৰ্নেলিষ্ট ইদ্ৰিছ আলীৰ সহযোগত মনোজ বৰা এনবি নিউজ এনবি নিউজ সহজ সৰল ভাষাত নবভাৰতৰ কথা